নমস্কার, আপোনালোকে চাই আছে নিভৰত 24। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত প্ৰতিগৰাকী ৰাজনৈতিক নেতাই প্ৰতিশ্ৰুতিৰ ফুলজাৰি মাৰত পাকৈত হৈ থাকে। ইটো কাম কৰিম, সিটো কাম কৰিম বুলি সমষ্টিবাসীক প্ৰতিশ্ৰুতি দিয়াত তেওঁলোক পাকৈত হৈ থাকে। কিন্তু এবাৰ যদিহে তেওঁলোক বিজয় হয়, তেতিয়া এয়া অপ্ৰিয় হ'লেও সত্য যে প্ৰায় সংখ্যক ৰাজনৈতিক নেতাই নিজৰ ব্যক্তিগত উন্নয়ন কিংবা দলীয় উন্নয়নতহে অধিক গুৰুত্ব দিয়ে। তেওঁলোকে পাহৰি পেলায় সমষ্টি উন্নয়নৰ কথা, আৰু সেই কথাই প্ৰতিফলিত হ'ল পুনৰবাৰ কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এক প্ৰতিবেদনত বা এক তথ্যত সেয়া প্ৰকাশ পোৱা দেখিবলৈ পোৱা গৈছে। ৰাজ্যৰ 14গৰাকীকৈ সাংসদে সমষ্টি উন্নয়নৰ নামত আবণ্টিত টকা ব্যয় কৰাত ব্যৰ্থ হ'ল, আৰু এয়া লোকসভা নিৰ্বাচন সন্মুখত আহি আছে। আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যিহেতু কাৰ্যকাল সমাপ্ত হ'বলৈ হৈছে, তেনে সময়ত কিন্তু ৰাজ্যৰ 14গৰাকীকৈ সাংসদে 18 কোটিতকৈও অধিক টকা ব্যয় কৰাত ব্যৰ্থ হ'ল সমষ্টি উন্নয়নৰ ক্ষেত্ৰত। আৰু এই কথাটো সত্য যে অসমৰ দৰে এখন ঠাইত 1 কোটি টকাও যদি আবণ্টন হয় কোনো এটা সমষ্টিৰ বাবে, সেয়া এটা বৃহৎ খবৰ। কিন্তু 14গৰাকীকৈ ৰাজনৈতিক নেতাই 18 কোটিতকৈও অধিক সমষ্টি উন্নয়নৰ নামত আবণ্টিত টকা ব্যয় কৰিব নোৱাৰা ঘটনাই পুনৰ উদ্বেগজনক ছবি প্ৰতিফলিত কৰিছে সমষ্টি উন্নয়নৰ ক্ষেত্ৰত। আৰু এই 14গৰাকী সাংসদে ব্যয় কৰাত ব্যৰ্থ হৈছে টকা, তাৰে ভিতৰত শীৰ্ষস্থানতে আছে বদৰুদ্দিন আজমলৰ নাম, আৰু দ্বিতীয় স্থানত আছে কুইনোজৰ নাম দেখিবলৈ পোৱা গৈছে। তেওঁলোকে যিহেতু 1 কোটি টকাও বহুত বুলি ক'ব পাৰি উন্নয়নৰ নামত, তেনেক্ষেত্ৰত বদৰুদ্দিন আজমলৰ দৰে এগৰাকী নেতাই, যিগৰাকী নেতাই সততেই সংবাদ মাধ্যমৰ চৰ্চাত থাকে, শীৰ্ষত থাকে, তেনেধৰণৰ এগৰাকী চৰ্চিত নেতাই কিন্তু প্ৰায় 3 কোটিতকৈ অধিক টকা ব্যয় কৰাত ব্যৰ্থ হৈছে সমষ্টি উন্নয়নৰ নামত। প্ৰকৃতাৰ্থত এইসকল নেতা, পালি নেতা, এইসকল বৰ্বৰ নেতাই যি সমষ্টি উন্নয়নৰ নামত টকা আবণ্টিত হয়, যিহেতু বছৰি এগৰাকী নেতাই 5 কোটিকৈ টকা সমষ্টি উন্নয়নৰ নামত লাভ কৰে, তেনেক্ষেত্ৰত 3 কোটি টকা পৰ্যন্ত ব্যয় কৰাত ব্যৰ্থ হোৱা কথাই এক উদ্বেগজনক ছবি প্ৰতিফলিত কৰিছে। আচলতে এই টকাসমূহ ব্যয় কিয় কৰাত ব্যৰ্থ হৈছে এইসকল নেতা, 14গৰাকীকৈ নেতাৰ নাম আহি পৰিছে, আৰু এই 14গৰাকী নেতাৰ ভিতৰত বদৰুদ্দিন আজমলে সৰ্বাধিক ধন ব্যয় কৰাত ব্যৰ্থ হৈছে বুলি, বা পুঁজি, আবণ্টিত পুঁজি ব্যয় কৰাত ব্যৰ্থ হৈছে বুলি জানিব পৰা গৈছে। আৰু কোন নেতাৰ নাম আহি পৰিছে সেয়া আপোনালোকক সবিশেষ জনাবলৈ চেষ্টা কৰিম। আৰু সন্মুখত যিহেতু লোকসভা নিৰ্বাচনৰ মাজত মাত্ৰ কেইটামান দিন বাকী থকাৰ সময়তে এতিয়া আহি পৰিছে এক উদ্বেগজনক খবৰ, সেয়া হৈছে পৰিসংখ্যা আঁচনি ৰূপায়ণ বিভাগে যি লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত যি তথ্য প্ৰকাশ কৰিলে, সেই তথ্যই ৰাজ্যৰ উদ্বেগজনক ছবিখনকেই প্ৰতিফলিত কৰাত সফল হৈছে, কিয়নো সম্পূৰ্ণ পুঁজি ব্যয়ত ব্যৰ্থ হৈছে ৰাজ্যৰ 14গৰাকীকৈ সাংসদ। 19 ফেব্ৰুৱাৰীলৈ ব্যয় নহ'ল অসমৰ সাংসদৰ 18.05 কোটি টকা, আৰু এই 18.05 কোটি টকা ব্যয় কৰাত ব্যৰ্থ হোৱা সাংসদসকলৰ ভিতৰত শীৰ্ষত আছে ধুবুৰীৰ সাংসদ বদৰুদ্দিন আজমল, কিয়নো বদৰুদ্দিন আজমলে সৰ্বাধিক 3.78 কোটি টকা ব্যয় কৰিব নোৱাৰিলে সমষ্টি উন্নয়নৰ নামত যি আবণ্টিত টকা আছিল। কুইনোজাই ব্যয় কৰাত ব্যৰ্থ হৈছে 2.33 কোটি টকা, এক বৃহৎ অংকৰ ধন সমষ্টি উন্নয়নৰ নামত আবণ্টিত বৃহৎ অংকৰ ধন ব্যয় কৰাত ব্যৰ্থ হৈছে এই 14গৰাকীকৈ সাংসদ। স্থানীয় এলেকা উন্নয়ন পুঁজিৰ এক বৃহৎ অংকৰ পুঁজি ব্যয় কৰাত কিদৰে ব্যৰ্থ হ'ল, বা প্ৰকৃতাৰ্থত এনেধৰণৰ সাংসদসমূহে কি কাৰ্যত তেওঁলোকৰ ধনসমূহ ব্যয় কৰি আছে, তাকে লৈ এতিয়া উদ্বেগজনক তথ্য খবৰ আহি পৰিছে, শংকিত হৈ পৰিছে ৰাজ্যবাসী। কেন্দ্ৰীয় চৰকাৰৰ পৰিসংখ্যা আৰু আঁচনি ৰূপায়ণ বিভাগৰ তথ্য অনুসৰি অসমৰ এই 14গৰাকীকৈ লোকসভাৰ সাংসদে কাৰ্যকাল প্ৰায় সম্পূৰ্ণ হোৱাৰ সময়তো তেওঁলোকৰ স্থানীয় এলেকা উন্নয়ন পুঁজিৰ মুঠ 18.05 কোটি টকা ব্যয় কৰিবলৈ সক্ষম হোৱা নাই। AIDFৰ সাংসদ বদৰুদ্দিন আজমলৰ নাম আহি পৰিছে, কুইনোজাৰ নাম আহি পৰিছে, প্ৰদ্যুৎ বৰদলৈৰ নাম আহি পৰিছে, আৰু গৌৰৱ গগৈৰ নাম আহি পৰা দেখিবলৈ পোৱা গৈছে এই তালিকাত। হৰেণ সিং বেৰ নাম আহিছে, আব্দুল খালেকৰ নাম আহিছে, ৰামেশ্বৰ তেলী, দিলীপ কুমাৰ শইকীয়া, তপন কুমাৰ গগৈ, কৃপানাথ মাল্লা, প্ৰদান বৰুৱা, পল্লৱ লোচন দাস, ৰাজদীপ ৰয়, নৱ কুমাৰ শৰ্ণীয়া, এইকেইগৰাকী সাংসদৰ নাম ইতিমধ্যে আহি পৰা পৰিলক্ষিত হৈছে। গুৰুত্বপূৰ্ণ কথা, ৰাজ্যৰ 14গৰাকী লোকসভাৰ সাংসদে নিজৰ এলেকা উন্নয়নৰ বাবে সৰ্বমুঠ পাবলগীয়া পুঁজি আছিল 250.50 কোটি টকা, আৰু বিগত 19 ফেব্ৰুৱাৰীলৈ কেন্দ্ৰীয় চৰকাৰে সংশ্লিষ্ট জিলা প্ৰশাসনলৈ মুকলি কৰিছিল 145.50 কোটি টকা।
জিলা প্ৰশাসনসমূহৰ বেংক একাউণ্টত জমাকৃত ধনৰ সুতসহ হৈছিলগৈ 148.79 কোটি টকা। আৰু ইয়াৰ ভিতৰত সাংসদসকলে দিয়া আঁচনিৰ ভিত্তিত সংশ্লিষ্ট জিলা প্ৰশাসনে 139.67 কোটি টকা অনুমোদন দিয়ে যদিও বৰ্তমানেও 18.05 কোটি টকা ব্যয় কৰিবলৈ থাকি যায়। আৰু কেন্দ্ৰীয় চৰকাৰৰ পৰিসংখ্যা আৰু আঁচনি ৰূপায়ণ বিভাগৰ তথ্য অনুসৰি সাংসদৰ স্থানীয় এলেকা উন্নয়ন পুঁজিৰ সৰ্বাধিক 3.78 কোটি টকা ব্যয় কৰিবলৈ সক্ষম নহ'ল AIUDFৰ সাংসদ বদৰুদ্দিন আজমল। আৰু একেদৰে গুৱাহাটী সমষ্টিৰ সাংসদ বিজেপিৰ কুইনোজাই ব্যয় কৰিব নোৱাৰিলে 2.33 কোটি টকা। নগাঁও লোকসভা সমষ্টিৰ সাংসদ কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈ ব্যয় কৰা নাই 1.05 কোটি টকা। কলিয়াবৰ সমষ্টিৰ সাংসদ কংগ্ৰেছৰ গৌৰৱ গগৈ ব্যয় কৰা নাই 1.19 কোটি টকা। ডিফু সমষ্টিৰ সাংসদ বিজেপিৰ হৰেণ সিং বে ব্যয় কৰিব নোৱাৰিলে 1.61 কোটি টকা। বৰপেটা সমষ্টিৰ সাংসদ কংগ্ৰেছৰ আব্দুল খালেকে ব্যয় কৰা নাই 1.03 কোটি টকা। ডিব্ৰুগড় সমষ্টিৰ সাংসদ বিজেপিৰ ৰামেশ্বৰ তেলীয়ে ব্যয় কৰা নাই 1.02 কোটি টকা। মঙ্গলদৈ সমষ্টিৰ সাংসদ বিজেপিৰ দিলীপ কুমাৰ শইকীয়াই ব্যয় কৰা নাই 1.79 কোটি টকা। যোৰহাট সমষ্টিৰ সাংসদ বিজেপিৰ তপন কুমাৰ গগৈয়ে 1.01 কোটি টকা ব্যয় কৰাত ব্যৰ্থ হৈছে। করিমগঞ্জ সমষ্টির সাংসদ বিজেপির কৃপানাথ মল্লাই ব্যয় করা নাই 81 লাখ টকা। লক্ষিমপুর সমষ্টির সাংসদ বিজেপির প্রদান বরাই ব্যয় করা নাই 82 লাখ টকা। শিলচর সমষ্টির সাংসদ বিজেপির রাজদীপ রয়ে ব্যয় করবলে ব্যর্থ হয়েছে 25 লাখ টকা। তেজপুর সমষ্টির সাংসদ বিজেপির পল্লব লোচন দাসে ব্যয় করা নাই 91 লাখ টকা। আর কোকরাঝার সমষ্টির সাংসদ নব কুমার শরণিয়ায় স্থানীয় এলাকা বা সাংসদ উন্নয়নের নামত সমষ্টি উন্নয়নের নামত অহা আবন্টিত পুঁজির 39 লাখ টকা ব্যয় কৰিব নোৱাৰিলে বুলি ইতিমধ্যে এই প্ৰতিবেদনত প্ৰকাশ পাইছে। অৰ্থাৎ এই 14 গৰাকীকৈ সাংসদৰ নাম আহি পৰিছে। বদৰুদ্দিন আজমল, কুইনোজা, প্ৰদ্যুৎ বৰদলৈ, গৌৰৱ গগৈ, হৰেণ সিং বে, আব্দুল খালেক, ৰামেশ্বৰ তেলী, দিলীপ কুমাৰ শইকীয়া, তপন কুমাৰ গগৈ, কৃপানাথ মল্লা, প্ৰদান বৰুৱা, ৰাজদীপ ৰয়, পল্লৱ ৰোচন নাথ আৰু নৱ কুমাৰ শৰণীয়াই। আৰু এই 14 গৰাকীকৈ সাংসদে কাৰ্যকাল সম্পূৰ্ণ হোৱাৰ প্ৰাক মুহূৰ্তত কিদৰে আবণ্টিত পুঁজি ব্যয় কৰাত ব্যৰ্থ হ'ল তাকে লৈ এতিয়া সমগ্ৰ ৰাজ্যজুৰি উত্থাপন হৈছে প্ৰশ্ন। এক উদ্বেগজনক তথ্য আহি পৰিছে আঁচনি পৰিসংখ্যা আঁচনি ৰূপায়ণ বিভাগৰ। নমস্কাৰ, মই ধৰালী শৰ্মা, এন ই ভাৰত 24, এটি নতুন ছেটেলাইট চেনেল, অতি সোনকালে আপোনালোকে দেখিবলৈ পাব, আপোনালোকৰ ওচৰ পাবহি। মই এন ই ভাৰত 24ৰ সকলো লোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ সাংস্কৃতিক জগত, সামাজিক, ৰাজনৈতিক সকলো খবৰবোৰ আমাক সঠিকভাৱে দিব তাৰে কামনা কৰিছোঁ। ধন্যবাদ। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে।